নাই আৰু এতিয়া প্ৰব্লেম নাই। হেল্ল' গাইজ, গুড আফটাৰনুন মানে ইভিনিঙে হ'লগৈ আৰু এতিয়া হ'ল ডিউটি ছুটি, ঠাণ্ডা লাগিছে, কাহ ধৰিছে আৰু এটা নতুন টপিকৰ ওপৰত আজি ভিডিঅ'টো বনাবলৈ আৰম্ভ কৰিছোঁ। গতিকে আৰম্ভণিৰ পৰা শেষৰলৈকে চাব আৰু স্কিপ কৰিলে আপোনালোকে হয়তো বুজি নাপাব পাৰে, সেইকাৰণে স্কিপ কৰিবলৈ নকওঁ আপোনালোকক, ভালকৈ চাব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। তো আপোনালোকে ইতিমধ্যে গমেই পাইছে কিহৰ টপিকৰ ওপৰত ভিডিঅ' বনাম। আজি ছাইডত দিয়ে দিছোঁ, চৰি দেই, কাহ ধৰি আছে মানে সেইকাৰণে অৱস্থাটো বেয়া হৈছে। ছাইডত দিয়ে দিছোঁ। ভাইটি এজনে সুধিছে যে চিম্পুল 12 পাছ কৰিলে মানে ITS এতিয়া নাথাকিলে ৰিগত জইন কৰিব পাৰিম নে নোৱাৰিম বুলি সুধিছে। তো তেওঁক ক'ম, ভাইটিজনক নিশ্চয় পাৰিবা আৰু একো প্ৰব্লেম নাই। আৰু এতিয়া প্ৰব্লেম নাই, কিন্তু ITS থাকিলে ভাল হয় আৰু এটা ৰিগত সোমাবলৈ, কাৰণ এই জেগাটো হৈছে টেকনিকেল এৰিয়া, কাৰণ ইয়াতে মেকানিক্স, ইলেক্ট্ৰিচিয়ানৰ জববিলাক হয় আৰু কি কয় মেকানিকেল বস্তুবিলাক বেছি আছে। সেইকাৰণে যদি আপুনি ITI কৰি লয় তেতিয়া সুবিধাখিনি হয় আৰু পাছলৈ প্ৰমোশ্যন ল'বলৈ আগবাঢ়ি যাবৰ কাৰণে সুবিধা হয়। আৰু আজিকালি প্ৰায়ে ITI কৰা ল'ৰাবিলাক থাকে, প্ৰায় ITI থকা। সেইকাৰণে যদি আপোনাৰ চিম্পুল চাৰ্টিফিকেটখন দিলে মানে ডিমাণ্ডটো কমি যায় বুলি ক'ম আৰু, কাৰণ কিছুমানৰ 12 পাছো থাকে, ITIও থাকে, তো সেই চাৰ্টিফিকেটখন, সেই বায়'ডাটাখিনি অলপ হেভি হয়। সেইটো কাৰণে যদি আপুনি ITI কৰি লয় তেতিয়া ভাল হয়। আৰু যদিও ITI নাই তেতিয়াও ইমান প্ৰব্লেম নহয় বাৰু, কিন্তু সোমাবলৈ অলপ কষ্ট হয়, কাৰণ আজিকালি চব ITI ল'ৰা বিচাৰে। তো হ'লেও আপুনি এপ্লাই কৰিব পাৰিব, এপ্লাই কৰাত কোনো বাধা নাই যিকোনো কোম্পানীত। আৰু আপোনালোকক ইয়াতে এটা কথা কওঁ যে ৰিগ আহিব, এপ্লাই কৰিম এনেকৈ বুলি ৰৈ নাথাকিব। যদি ৰিগ কাম চলি আছে, কোনোবা এটা ৰিগ কাম চলি আছে, অফিচটো গম পায়, দেখিছে, তো তেতিয়াহ'লে তাত আপুনি বায়'ডাটাখন পেলাই থৈ দিয়ক, বায়'ডাটা এপ্লাই কৰি দিয়ক। কিজানিবা আপুনি দিয়াৰ লগে লগে খালী হৈ যাব পাৰে, আপোনাৰ কপালত আছেই বা। তো সেইকাৰণে মানে কিছুমানে ভাল চেলাৰী পালে বেলেগ ৰিগলৈ যায়গৈ অলপ বেছি, কাৰণ চবেই চেলাৰীটো ইনক্ৰিজ হোৱা বিচাৰে, বেছি হোৱা বিচাৰে। কিছুমানে প্ৰমোশ্যন হ'লে বেলেগলৈ যায়গৈ, কিছুমানে চেলাৰীটো অলপ বেছি হ'লে বেলেগলৈ যায়গৈ। তো তেনেকুৱা ধৰণৰ আপোনালোকে ৰিগ আহিব, এপ্লাই কৰিম বুলি ৰৈ নাথাকিব, এপ্লাই কৰি থৈ দিয়ক আৰু খবৰ খাতি লৈ থাকক। আৰু বুজি পাইছে, আজি এই ভিডিঅ'টোৰ মেইন টপিকটো এইটোৱে যে চিম্পুল 12 পাছ কৰিলেও তেওঁলোকে ৰিগত এপ্লাই কৰিব পাৰিব। তো লগ পাম অন্য এটা ভিডিঅ'ত। যদি বুজি পাইছে লাইক কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰিব, আৰু জয় অসম, হেছটেগ জাষ্টিছ ফৰ জুবিন গাৰ্গ বুলি লিখিবলৈ নাপাহৰিব। সেইটো প্ৰতিটো ভিডিঅ'তে মই কৈ আছোঁ। লগ পাম অন্য এটা ভিডিঅ'ত। এতিয়া ৰাখিছোঁ, ফ্ৰেছ হৈ লওঁ আৰু দেখিছে অৱস্থাটো বেয়া হৈ আছে, কাহ চাহ ধৰি আছে।